বন্ধুসকল আপুনি যদি এজন ইউটিউবাৰ বা আপুনিও যদি এজন ইউটিউবাৰ হোৱা ট্ৰাই কৰি আছে আৰু আপুনিও যদি কিছুমান ভিডিঅ' বনাই ভাল পায় আৰু আপুনি সেই ভিডিঅ'বোৰ ছ'চিয়েল মিডিয়া হওক বা সামাজিক মাধ্যম হ'ল যেনেকুৱা আপোনালোকৰ হৈ গ'ল ফেচবুক ইনষ্টাগ্ৰাম আৰু লগতে আপোনালোকৰ ইউটিউবত যদি আপোনালোকে সেই ভিডিঅ'বোৰ আপলোড কৰি ভাল পায় আৰু আপুনি ট্ৰাই কৰি আছে বহুত দিনৰ পৰা আপোনালোকে গ্ৰ' কৰিব পৰা নাই ছ'চিয়েল মিডিয়াৰ পৰা আপোনালোকে এটকা ইনকাম কৰিব পৰা নাই তেনেহ'লে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণ চাব কাৰণ মই আপোনালোকক এনেকুৱা কিছুমান ট্ৰিক দিম যিটো ট্ৰিক আপোনালোকে ইউজ কৰি আপোনালোকে ইউটিউবে হওক বা ফেচবুকে হওক আৰু ইনষ্টাগ্ৰামে হওক আপোনালোকে এই তিনিটা ৱেবছাইট বা এপৰ পৰা আপোনালোকে কেনেকৈ টকা উপাৰ্জন কৰিব পাৰিব বন্ধুসকল মই ৰাহুল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ SMK ডেস্কটপলৈ বন্ধুসকল আপোনালোকৰ যদি ছ'চিয়েল মিডিয়াৰ পৰা টকা উপাৰ্জন কৰিব বিচাৰে যেনে আপোনালোকে ইউটিউবৰ পৰা যদি আপোনালোকে টকা উপাৰ্জন কৰিব পাৰে তেনেহ'লে আপুনি এবাৰ মোৰ চেনেলটোত গৈ ভিজিট কৰিব আৰু আপোনালোকে মোৰ সেইবোৰ ভিডিঅ' চাব মোৰ চেনেলত বহুতো ইউটিউবৰ লগত বা ফেচবুকৰ লগত জড়িত বহুতো ভিডিঅ' দিয়া আছে আপোনালোকে কেনেকৈ ফেচবুক আৰু ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব একদম সম্পূৰ্ণ দ্বিতীয় অসমীয়া ভাষাত একদম সহজ সৰলভাৱে ভিডিঅ'বোৰ আপলোড কৰা আছে আপোনালোকে চেক আউট কৰিব মোৰ চেনেলকে আৰু যদি আপোনালোকে কিবা বেলেগ ধৰণৰ সহায় লাগে যেনেকৈ আপোনালোকৰ যদি ইউটিউবত গ্ৰ' কৰিব পৰা নাই আপোনাৰ এবছৰ 2 বছৰ কমপ্লিট হৈছে আপোনাৰ ছাবস্ক্ৰাইবাৰ আৰু ৱাটছ টাইম কমপ্লিট হোৱা নাই আপোনাৰ চেনেল মনিটাইজ হোৱা নাই আপুনি ফেচবুক পেজৰে হওক বা আপোনালোকৰ ইউটিউব চেনেলৰ পৰা হওক এটকা ইনকাম কৰিব পৰা নাই তেনেহ'লে মোৰ কমেণ্ট বক্সত লিখি দিব আৰু মই আপোনালোকক অতি সহজভাৱে এটা ভিডিঅ' বনাই আপোনালোকক আপোনাৰ সমস্যাবোৰ সমাধান কৰাৰ চেষ্টা কৰিম আশা কৰিছোঁ আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিছে যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব ছ'চিয়েল মিডিয়াৰ লগত জড়িত সকলোবোৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকক পাই যোৱা বন্ধুসকল আজিলৈ এইখিনি আপোনালোকক আকৌ এবাৰ লগ পাম অন্য এটা ভিডিঅ'ৰ মাজলৈ